মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ কালি হলী লেচনটোৰ ভিডিঅ'টো কেনেকুৱা পালা বুজি পালা চাগে আজি আমি পিছৰ থাকি যোৱা অংশখিনি পঢ়িম সকলোৱে ভালদৰে চাই যাবা দেই লৰ্ড শ্ৰীকৃষ্ণ প্লেইড হলী ইন বৃন্দাবন ভগৱান শ্ৰীকৃষ্ণই বৃন্দাবনত ফাকু খেলিছিল ছবিখনত তোমালোকে দেখিছা এয়া শ্ৰীকৃষ্ণৰ ফটো শ্ৰীকৃষ্ণই সংগীসকলৰ সৈতে ফাকু খেলিছিল হি প্লেড উইথ ৰাধা এণ্ড আদাৰ কম্পেনিয়নছ তেওঁ কাৰ সৈতে খেলিছিল ৰাধাৰ সৈতে খেলিছিল আৰু অন্যান্য সংগীসকলৰ সৈতে খেলিছিল কম্পেনিয়ন মানে সংগীসকল সংগীসকলৰ সৈতে ভগৱান শ্ৰীকৃষ্ণই ফাকু খেলিছিল উই অবজাৰ্ভ হোলী অন দ্য ফুল মোন ডে অৱ স্প্ৰিং আমি বসন্ত পূৰ্ণিমাৰ দিনা হোলী খেলোঁ বা হোলী উদযাপন কৰোঁ আমি যেতিয়া হোলী খেলোঁ সেইদিনা বসন্তকালৰ পূৰ্ণিমা তিথি পৰে সেইকাৰণে কোৱা হৈছে উই অবজাৰ্ভ হোলী অন দ্য ফুল মোন ডে অৱ স্প্ৰিং পিপল শ্বুড প্লে' হলী উইথ ডেভচন এণ্ড লাভ মানুহে ভক্তি আৰু প্ৰেমভাৱেৰে সৈতে ফাকু খেলে আমি যেতিয়া ফাকু খেলোঁ আমাৰ মনত ভক্তিভাৱ থাকিব লাগিব উইথ ডেভন আৰু মনত ভালপোৱাৰ ভাৱ থাকিব লাগিব প্ৰেম ভাৱ থাকিব লাগিব সেইকাৰণে কোৱা হৈছে পিপল শ্বুড প্লে হলি উইথ ডেভচন এণ্ড লাভ ইট মেক্স আছ হেপ্পী ই আমাক সুখী কৰে আনন্দ দিয়ে ইট মেক্স আছ হেপ্পী আবিৰ ৱান কাইণ্ড অফ কালাৰ্ড পাউডাৰ ইউজড ইন হলী ইউজুৱেলী কল্ড ফাকু ইন আছামিজ আবিৰ হ'ল এক প্ৰকাৰ ৰঙৰ পাউদাৰ আমি হলীত ব্যৱহাৰ কৰোঁ সাধাৰণতে ইয়াক অসমীয়াত ফাকু বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল আজিলৈ তোমালোকৰ এই পাঠটোৰ ইমানতে সামৰণি মাৰিলোঁ পাঠটো সম্পূৰ্ণ দুটা ভিডিঅ'ত কৰা হ'ল সকলোৱে ভাল ধৰণে চাবা আৰু পঢ়িবলৈ চেষ্টা কৰিবা আজিলৈ ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ